হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলো ঠিকে আছে আৰু ময়ো আপোনালোকৰ লগত ঠিকে আছোঁ। আহকচোন আজি অন্য এটা বুলি কৈ আপোনালোকক লৈ আহিছোঁ। আৰু কালি মই গৈছিলোঁ এখন মিটিং কৰিবলৈ। সেয়েহে মিটিঙৰ পৰা আহি দেখিছোঁ যে আমাৰ নিজৰ ৰাস্তাৰ দুৰৱস্থাটো চাওকচোন কেনেকুৱা হৈ আছে, একদম পানীয়ে ভৰপূৰ হৈ আছে। সেয়েহে ভাবিলোঁ এটা ভিডিঅ' বনাওঁচোন, আপোনালোককো দেখাওঁ আৰু আপোনালোকৰ ফালে কেনেকুৱা পানী হৈছে কমেণ্ট কৰি জনাবচোন দেই মোক। আৰু সঁচাকৈ মানুহবিলাকৰ একদম বিলাই নোহোৱা হৈছে। কালি বহুত মানুহৰ ক্ষতি হৈছে, সেয়েহে বহুত দুখো লাগিছে। কি কৰিম, উপায় নাই। এইটো ছিজনৰ বৰষুণ আহিবই বা হ'বই, বানপানী এনেকৈ আগে পিছেও হৈয়ে থাকে। সেয়েহে ওচৰৰ বাইদেউজনী আছিলে, বাইদেউজনীক ক'লোঁ, বাইদেউ এটা মোক ফটো মাৰি দিয়ক। মাৰি দিলে বাইদেৱে ধুনীয়াকৈ। সেয়েহে এটা ৰাখি থ'লোঁ আৰু আপোনালোকক দেখালোঁ। এনেদৰে পানীৰ মাজত ছাতি লৈ পেলাই ৰখি দিছোঁ আৰু ইমান মানে দুখো লাগিছে। বাই বাই, ভিডিঅ'টো ইমানতে সামৰিলোঁ।